Hey everyone, welcome to my YouTube channel. My YouTube channel to আমাৰ AHS second year আৰু লগতে এইবাৰ মেট্ৰিক দিবলগীয়া ছাত্ৰ-ছাত্ৰীৰ বাবে লৈ আহিছো আৰু আজি আমি ক্লাছ 12 ৰ AHS ৰ আমি এটা কবিতা পঢ়িম আৰু সেই কবিতাটোৰ মই এই ভিডিওটোত আপোনালোকৰ গোটেই সম্পূৰ্ণ সামাৰীটো লৈ আহিছো লগতে এই কবিতাটোৰ পৰা আহিবলগীয়া যিবিলাক ইম্পৰ্টেন্ট কোৱেশ্চনছ আছে বা টপিক আছে সেইবিলাক মই আলোচনা কৰিছো আহকচোন আমি চাও এই ভিডিওটোত কি আছে এই ভিডিওটোত আমি ডিসকাস কৰিম আমাৰ chapter tour complete summary to discuss কৰিম আপোনালোকৰ লগত তাৰ পিছত এই কবিতাটোৰ লগত ৰিলেটেড কিছুমান থিমস আৰু আপোনালোকে মন কৰিব যে এই থিমস বিলাকৰ ওপৰত কেতিয়াবা এক্সামত কোৱেশ্চনছ আছে আজি বিশেষকে যিবিলাক CBSE ৰ ষ্টুডেন্টস হয় তেওঁলোকৰটো বিশেষকে থিমসৰ ওপৰত বহুতখিনি কোৱেশ্চনছ আহে গতিকে থিমসখিনি আমি পঢ়ি লোৱাটো খুবেই প্ৰয়োজন দ্বিতীয়তে আমি কি ডিসকাস কৰিম ইয়াতে HS আমাৰ AHSEC or স্পেশালি মই AHSEC ৰ কাৰণে ভিডিওটো লৈ আহিছো গতিকে AHSEC ৰ লগত ৰিলেটেড যিবিলাক টপিক আছে ইম্পৰ্টেন্ট টপিকৰ ওপৰত আহিবলগীয়া কোৱেশ্চনছ খিনি মই কেইটামান টপিক ইয়াতে সামাৰাইজ কৰি দিছো এই টপিক খিনি ডিসকাস কৰিম এন্ড দেন এট দি এন্ড অফ দা ভিডিও আমি কি ডিসকাস কৰিম পয়েটিক ডিভাইসেস দ্যাট আর ইউজড ইন দা পোয়েম আহকচোন আমি ভিডিওটো স্টার্ট কৰো তেতিয়া হলে কবিতাটো পঢ়াৰ আগতে আমি কবিৰ বিষয়ে জানি লওঁ আহক The poem is written by Kamala Das, one of the most prominent writers in India. কি কৈছে চাও Kamala Das, winner of Sahitya Academy Award and nominated and shortlisted for Nobel Prize for Literature. Kamala Das কি হয় Sahitya Academy Awardee হয় তেখেতক 1985 ত সাহিত্য একাডেমিক এৱাৰ্ড দিয়া হৈছিল আৰু তেখেতক নোবেল প্ৰাইজৰ কাৰণে মনোনীত কৰা হৈছিল আৰু তেখেতৰ জন্ম হৈছিল Malabar, Kerala. She was born in Malabar, Kerala. She is recognized as one of the India's most foremost poets. তেখেতক কি বুলি কোৱা হয় ইন্ডিয়াৰ one of the foremost poets মানে প্ৰসিদ্ধ কবিৰ শ্ৰেণীত তেখেতক ৰাখা হৈছে অগ্ৰণী কবি বুলি কোৱা হয় Her works are known for their originality, versatility and the indigenous flavor of the soil. আৰু তেখেতৰ কিতাপ বিলাকত বা তেখেতৰ কামত বা কবিতায় হোক বা যিখিনি নভেল বা এছেছ লিখিছিলে তাতে আমি কি পাওঁ অৰিজিনালিটি মানে হল তেখেতে কি কৰিছে যিখিনি আসল কথা বা আমাৰ মানৱ জীৱনৰ লগত জড়িত যিখিনি সাধাৰণতে চলি থকা ঘটনা আছে সেই ঘটনা বিলাকৰ বিষয়ে আভাস দিছে ভাৰ্সেটিলিটি পোৱা যায় তেখেতৰ কবিতা বিলাকত ভাৰ্সেটিলিটি মানে হল বিভিন্নতা তেখেতে বিভিন্ন টপিকৰ ওপৰত কবিতা বিলাক লিখিছিলে আৰু লগতে আপুনি কি পাব ইন্ডিজিনিয়াস ফ্লেভাৰ অফ দা সয়েল আমাৰ থলুৱা সাধাৰণ জনজীৱনৰ এটি আভাস পাব তেখেতৰ কবিতাৰ জৰিয়তে Kamala Das has published many novels and short stories in English and Malayalam under the name Madhavakutti. তেখেতে কি কৰিছিলে মাধৱকুট্টি নামৰ ছদ্ম নাম ব্যৱহাৰ কৰি কবিতা লিখিছিলে আৰু বিভিন্ন ধৰণৰ তেখেতৰ কৰ্মৰাজি বিলাক প্ৰকাশ কৰিছিলে Some of her works in English include the novel Alphabet of Lust তেখেতৰ কেইটামান উল্লেখযোগ্য কামৰ ভিতৰত Alphabet of Love এটা A collection of short stories Padmavati The Harlot and Other Stories তেখেতৰ আৰু এটা কালেকশন আছে সংগ্ৰহ আছে সাধাৰণ ষ্টৰী শৰ্ট ষ্টৰীজ আৰু সেই শৰ্ট ষ্টৰীজৰ কালেকশনটোৰ নাম হ'ল Padmavati The Harlot and the Other Stories that is published in 1992 In addition to 5 books of poetry আৰু লগতে কি লিখিছিলে 5টা কবিতা পুথিও লিখিছিলে তেখেতে She is a sensitive writer who captures the complex subtleties of human relationship complex subtleties and human relationship বুলি কৈছে চাব তেখেত এজন কেনকা ধৰণৰ কবি আছিল সংবেদনশীল কবি আছিল sensitive মানে হল সংবেদনশীল that means she observes everything very keenly খুব ধুনিয়াকে বস্তুবিলাকক অবজাৰ্ভ কৰিছিলে আৰু সেই অবজাৰ্ভ কৰা দৈনন্দিন ঘটনাবিলাকক নিজৰ কবিতাৰ জৰিয়তে খুব সাধাৰণভাৱে খুব সাটল ওয়েত কি কৰিছিলে এক্সপ্ৰেছ কৰিছিলে আৰু লগতে তেখেতৰ কবিতাত কি পোৱা যায় কমপ্লেক্স সাটলটিজ অফ হিউম্যান ৰিলেশনশিপ দ্যাট মিন্স কি আমাৰ মানৱ সম্পৰ্কবিলাক কেনেকুৱা হয় বহুত কমপ্লেক্স হয় জটিল হয় আৰু সেই জটিল সম্পৰ্কবিলাকক তেখেতে খুব ধুনিয়াকে নিজৰ কবিতাৰ জৰিয়তে নিজৰ কামৰ জৰিয়তে প্ৰকাশ কৰি উলাইছে My Mother is 66 is an example আৰু My Mother is 66 তেনেকুৱা তেখেতৰ কবিতা বিলাকৰে এটা উদাহৰণ তাৰ মানে তেখেতে যেনেকুৱা ধৰণৰ কবিতা লিখে যে সাধাৰণ জনজীৱনৰ ওপৰত লিখিছিলে আৰু খুব ধুনিয়াকে সৰল সহজ ভাষাত তেওঁ প্ৰকাশ কৰিব চেষ্টা কৰিছিলে আৰু তাৰে এটা উদাহৰণ হ'ল আমি যোনটো কবিতা পঢ়িম My Mother at 66 তো এইখিনি আছিল about the poet Kamala Das okay আহকচোন আমি কবিতাটো চাম So the poem begins Driving from my parents' home to Cochin last Friday morning I saw my mother beside me
তো যোৱা শুক্ৰবাৰে মই ড্ৰাইভ কৰি গৈ আছিলোঁ, ড্ৰাইভ কৰি মানে শ্বি ৱাজ ট্ৰেভেলিং ইন আ কাৰ এটাত এয়াৰপৰ্টলৈকে গৈ আছিলে। ক'ৰ পৰা ক'লৈকে গৈ আছিলে? ফ্ৰম মাই পেৰেণ্টছ হোম টু কোচিন এয়াৰপৰ্ট। পেৰেণ্টছৰ হোমৰ পৰা পিতৃ মাতৃৰ ঘৰৰ পৰা কোচিন এয়াৰপৰ্টৰ অভিমুখে গৈ আছিলে। কেতিয়া গৈ আছিলে? লাষ্ট ফ্ৰাইডে, যোৱা শুক্ৰবাৰে। I saw my mother beside me, and at that moment what happened? She suddenly noticed her mother sitting inside of the car. হঠাতে নোটিস কৰিলে যে মাকজনী কাষত বহি আছে। এটা মাকৰ কি দেখা পালে চাওঁ আহো। নেক্সট পেৰাগ্ৰাফ, নেক্সট ষ্টেঞ্জাটো চাওঁ। Dozed, open-mouthed, her face ashen like that of a corpse, and realized with pain that she was as old as she looked. তো কি দেখা পালে? মাকে কি কৰি আছে? ডজ। এতিয়া ডজৰ মানে হ'ল স্লিপ লাইটলি। অ'কে, স্লিপ লাইটলি মানে চিলমিলকে টোপনি গৈ আছিলে। তাৰপিছত অপেন মাউথেড, মুখখন মেলি আছিলে। যেনেকৈ মানুহবিলাক বা ব্যক্তি এজন বৃদ্ধ হৈ যোৱাৰ লগে লগে কি হয়, টোপনি মাৰোঁতে সাধাৰণতে তেখেতৰ মুখবিলাক মেল খাই যায়। তো ঠিক তেনেকৈ মাকজনেও কাৰৰ ভিতৰত বহি মুখখন মেলি টোপনি গৈ আছিলে। আৰু টোপনিটো কেনেকৈ গৈ আছিলে? ডজ মানে কি? সম্পূৰ্ণভাৱে টোপনি যোৱা নাছিলে, চিলমিলকে শুই আছিলে। শ্বি ৱাজ শ্লিপিং ভেৰি লাইটলি। অ'কে, হাৰ ফেচ ashin like that of a corpse. তেখেতৰ মুখখন কেনেকুৱা আছিলে? ashin আছিলে। এতিয়া ashinৰ মিনিং হ'ল লাইক এছ। এছৰ পৰা ashin হৈছে। এতিয়া এছৰ কালাৰ কি? যে ৰংবিহীন এটা, খুব সতেজতা বিহীন এটা ৰঙৰ চাপ এটা পৰিছিল তেখেতৰ মুখত। আৰু এই চাপটো সাধাৰণতে কেতিয়া দেখা পোৱা যায়? যেতিয়া মানুহবিলাকৰ মৃত্যু হয়। তো তেখেতৰ মুখখনতো তেনেকুৱা এটা চাপ আছিলে, তেনেকুৱা এটা ছাঁ আছিলে, which is not like a young people that somebody can see energetic or full of light, full of brightness. She was missing all of that, and that is why she is called as ashin বুলি কোৱা হৈছে তেখেতক। আৰু কালাৰলেছ আছিলে, exactly like a corpse. corpse মানে হ'ল ডেড বডি, মৰাশক কৰ্পছ বুলি কয়। and realized with pain that she was as old as she looked. আৰু তেতিয়া পয়েটৰ মনত এটা দুখ আহি গ'ল, এটা পেইন ফিল কৰিলে পয়েটে মনত। কি পেইন ফিল কৰিলে? ডেট হাৰ মাদাৰ ইজ গেটিং অল্ড, যে মাকজনী কি হৈ আছে? বৃদ্ধা হৈ যায় আছে। আৰু তেখেতে যিমান দেখাত বৃদ্ধা হৈছে তাতকৈ বেছি বৃদ্ধ হৈ গৈছে, বয়সটো বাঢ়ি গৈছে। ডেট মিনছ ছাডেনলি শ্বি ৰিয়েলাইজ ডেট এজ মাই মাদাৰ ইজ গেটিং অল্ড, শ্বি ইজ এপ্ৰ'চিং হাৰ ডেথ। অ'কে, তো এই বস্তুটোৱে তেখেতক হঠাতে কি কৰিছিল? তেখেতৰ মনত দুখ আনি দিছিলে। বাট চুন পুট দ্যাট থট আৱে এণ্ড, তাৰপিছত তেখেতে কি কৰিলে? যিহেতু এই কথাখিনি মনৰ ভিতৰত আহি গ'ল, এই কথাখিনি মনৰ পৰা আঁতৰাব বিচাৰিলে। শ্বি চুন পুট দ্যাট থট আৱে। পুট দ্যাট থট আৱে মিনছ কি? এই চিন্তাটো, মাক যে বৃদ্ধা হৈ গৈছে, শ্বি ইজ গোয়িং টু লুজ হাৰ ভেৰি চুন, শ্বি ট্ৰাইড টু ডিষ্ট্ৰেক্ট হাৰ মাইণ্ড ফ্ৰম ডেট থট। নিজৰ মনটোক সেই চিন্তাৰ পৰা দূৰত ৰাখিব বিচাৰিছিলে। আৰু দূৰত ৰাখিবৰ কাৰণে কি কৰিছিলে? লুকড আউট এট য়াং ট্ৰিজ স্প্ৰিণ্টিং দ্য মেৰি চিলড্ৰেন স্পিলিং আউট অফ দেয়াৰ হোমছ। আৰু কি দেখা পালে? যে বাহিৰৰ ফালে চাব ধৰিলে। শ্বি লুকড আউট অফ দ্য কাৰৰ পৰা বাহিৰত চাব ধৰিলে। এণ্ড বাহিৰত কাক দেখা পালে? চাব, কেয়াৰফুলি মাইণ্ড কৰিব, য়াং শব্দটো ইউজ কৰিছে, য়াং ট্ৰিজ। বাহিৰত কি দেখিলে? য়াং ট্ৰিজ দেখিলে। আৰু কি দেখিলে? দ্য মেৰি চিলড্ৰেন স্পিলিং আউট অফ দেয়াৰ হোম। মেৰি চিলড্ৰেন, মেৰি মিনছ হোৱাট? হেপী। অ'কে, হেপী চিলড্ৰেনবিলাকে কি কৰি আছে? ঘৰৰ পৰা দৌৰি ওলাই থকা দেখা পালে। আৰু কি দেখা পালে? চাব যে তেখেতে বাহিৰত গছবিলাক যে আছে, সেই গছবিলাকক দৌৰি থকা দেখা পালে। কি কৰি থকা দেখা পালে? স্প্ৰিণ্টিং। স্প্ৰিণ্টিং মানে হ'ল ৰানিং ফাষ্ট। অ'কে, এতিয়া ইয়াতে গছবিলাক সঁচাকৈ দৌৰি থকা নাই। কাৰত যিহেতু ট্ৰেভেল কৰি আছিলে, ডেট ইজ আ জেনেৰেল ফিজিক্স ল'। আমি চবে জানো যে কাৰত গৈ থাকিলে আমাৰ যিবিলাক ষ্টেচনাৰী অবজেক্ট আছে সেইবিলাক পিছফালে দৌৰি থকা যেন লাগে। এণ্ড ছেইম থিং হেপেন উইথ দ্য পয়েট এজ ৱেল। শ্বি ৱাজ ছিটিং ইনচাইড অফ দ্য কাৰ এণ্ড দ্য কাৰ ৱাজ মুভিং এট এ ফাষ্ট pace. Okay, and the trees that were outside of the car, it appeared to be running backward. পিছফালে দৌৰি থকা যেন লাগিছে, সেইকাৰণে young trees sprinting বুলি কৈছে। আকৌ শব্দটো কি ইউজ কৰিছে? young ইউজ কৰিছে। youngটোৱে কি বুজাইছে? ভিতৰত, কাৰৰ ভিতৰত বহি থকা মাকৰকে অপজিট বুজাইছে। মাকজনীৰ বয়স কি হৈছে? বাঢ়ি গৈছে, মৃত্যুৰ ফালে গৈ আছে, কিন্তু গছবিলাক বাহিৰত আকৌ কি? তাৰ অপজিট, young হয়, নতুনকৈ বাঢ়ি অহা গছবিলাক হয়। আৰু গছবিলাক কি কৰি আছে? দৌৰি আছে। দেন মেৰি চিলড্ৰেন,
চিলড্ৰেনবোৰ কেনেকুৱা মেৰি হ্যাপি বুলি কৈছে হ্যাপি ল'ৰা ছোৱালীবিলাক আনন্দত ল'ৰা ছোৱালীবিলাক ঘৰৰ পৰা ওলাই আহিছে দৌৰি আহিছে দ্যাট মিন্স দিছ ইমেজ এই ইমেজটোৱে কি শ্ব' কৰিছে কমপ্লিটলি অপজিট of what she has just witnessed inside of the car on her mother's face মাকৰ মুখত যিখিনি দেখিছিলে তাৰ বিপৰীত দৃশ্য এটা বিপৰীত ছবি এটা দেখা পালে যে মাক মৃত্যুৰ ফালে গৈ আছে বৃদ্ধা হৈ গৈছে বুঢ়ী হৈ গৈছে কিন্তু গাড়ীৰ বাহিৰত যি দৃশ্য আছে সেই দৃশ্যটোৱে আকৌ কি বুজাইছে লাইফক বুজাইছে জীৱনক বুজাইছে ফুল অফ এক্টিভিটি বুজাইছে ফুল অফ স্পিৰিট বুজাইছে ফুল অফ হ্যাপিনেছ বুজাইছে ওকে বুজি পালে তো দুটা কন্ট্ৰাস্টিং সিন তো এইটো কেতিয়াবা আহিব পাৰে দ্য কন্ট্ৰাষ্ট বিটুইন দ্য সিন ইনসাইড অফ দ্য কাৰ এণ্ড দ্য সিন আউটসাইড অফ দ্য কাৰ ওকে বুজি পালে তাৰ পিছত কি হল চাব এখিনি চাই তাই অকমান মনটো কি কৰিব বিচাৰিলে ডিস্ট্ৰাক্ট কৰিব বিচাৰিলে দেন শি মুভড ahead আগবাঢ়ি গল বাট আফটাৰ দ্য এয়াৰপোৰ্টছ সিকিউৰিটি চেক এয়াৰপোৰ্টৰ সিকিউৰিটি চেকৰ পিছত এয়াৰপোৰ্টত গৈ পালে এয়াৰপোৰ্টত সিকিউৰিটি চেক হল গেটত Then কি হল standing a few yards away I looked again at her wan pale তো সিকিউৰিটি চেকৰ পিছত কেইখোজমান আঁতৰত পয়েট থিয় হৈ আছে আৰু কেইখোজমান দূৰত তেখেতৰ মাক থিয় হৈ আছে সো এয়াৰপোৰ্টৰ দৰজাৰ পৰা ডোৰৰ পৰা she again looked back at her mother's face মাকৰ মুখৰ ফালে চালে and কি দেখা পালে I looked again at her wan pale Vain pale mukhor phale sale. Vain means ki vain aru pale both are synonym to each other and they also mean colorless. Khotejota bihin. Okay, that means lacking brightness, lacking energy. Ei energy nuhua he mukhtur phale colorless mukhtur phale makor ako ebar ghuri sale. Aru makor mukhon keneকুৱা যেন লাগিছে as a late winter's moon and felt that old familiar ache. কিহৰ নিচিনা লাগিছে মাকৰ মুখখন লেট উইন্টাৰস মুনৰ নিচিনা লেট উইন্টাৰ মুন মানে হল লেট মানে হল একদম ৰাতিৰ শেষৰ ফালে আৰু উইন্টাৰ মানে হল ঠাণ্ডাৰ দিনত শীতৰ সময়ত এটা শীতৰ সময়ত জাস্ট ইমাজিন কৰক বাহিৰৰ দৃশ্যটো কেনেকুৱা হয় হেজি হয় ফগি হয় চাৰিওফালে কুঁৱলী চলি থাকে গতিকে তেনেকুৱা অৱস্থাত আপুনি চন্দ্ৰটোৰ কথা ইমাজিন কৰকচোন চন্দ্ৰটোৰ পোহৰটো সম্পূৰ্ণকে পৃথিৱীত নাহে তাৰ মানে চন্দ্ৰটো আমি পৃথিৱীৰ পৰা যদি চাওঁ it lacks brightness it lacks activity it lacks the same energy that we see during the summer okay তো hey summer or junto energy ba brightness hetu winter or সময়ত নাহে because of the fog okay fogor karone kuoli karone মানে ধুখৰ হৈ থাকে colorless হৈ থাকে তো ঠিক তেনেকুৱা মোৰ মাকৰ মুখখনো তেনেকুৱা হৈ আছিল colorless হৈ আছিল it is lacking the same brightness that she used to have when she was very young এই ব্ৰাইটনেছটো নাছিলে আৰু সেই কাৰণে কাৰ লগত কম্পেয়াৰ কৰিছে উইন্টাৰ মুনৰ লগত কম্পেয়াৰ কৰিছে প্লিজ মন কৰিব এইটো এটা সিমিলি ইউজ হৈছে ইয়াতে ওকে দিস ইজ এন এক্সাম্পল অফ সিমিলি ওকে আৰু ইয়াতে সিমিলিটো কি কৰিছে পয়েটে মুনৰ ইউজ কৰিছে মুনৰ লগত কম্পেয়াৰ কৰিছে আৰু কোনটো মুন স্পেশালি শীতৰ সময়ৰ মুনটোৰ লগত চন্দ্ৰৰ লগত কম্পেয়াৰ কৰিছে ওকে আৰু এই মুখখন দেখা পায় মুনৰ নিচিনা লেট উইন্টাৰ মুনৰ নিচিনা মুখখন দেখা পায় পয়েটৰ মনত কি ঘূৰি আহিলে ফেল্ট দ্যাট ওল্ড ফ্যামিলিয়াৰ এক তো আকৌ পয়েটৰ মনত কি ঘূৰি আহিল ওল্ড ফ্যামিলিয়াৰ মানে পুৰণা চিনা চিৰ পৰিচিত বা পুৰণা মানে she recognized that pain from the past আগতে এই পেইনটো তেখেতৰ হৈছিলে আৰু সেই কাৰণে সেই পেইনটো সেই দুখটো তাইৰ মানে চিনাকি যেন লাগিছে এতিয়া কি দুখ my childhood's fear মোৰ সৰু কালৰ দুখটো সৰু কালৰ ভয়টো আকৌ ঘূৰি আহিলে এতিয়া সৰু কালত প্ৰতিজন ল'ৰা ছোৱালীৰে every child has the same kind of fear and what is that fear is losing of her mother or his mother নিজৰ মাকক হেৰাই পেলোৱাৰ যোনটো ভয় সেই ভয়টো সকলো বাচ্চা এটাৰ থাকে বাচ্চা এটা মাকৰ পৰা আঁতৰি যাব নিবিচাৰে সাধাৰণতে গতিকে তেনেকুৱা ভয়টো আকৌ পয়েটৰ মনত হিদিনা ঘূৰি আহিছিলে ওকে তো পয়েটে কি কৰিলে সেই মনৰ পৰা মাকৰ দুখটো আঁতৰাবৰ কাৰণে সেই ভয়টো আকৌ ঘূৰি আহিছিল আৰু ঘূৰি আহোতে কি কৰিলে পয়েটে দুখ পালে পয়েটৰ দুখ ফিল হল পয়েটৰ বেয়া লাগিলে বাট অল আই সেড ওয়াজ সি ইউ সুন আম্মা কিন্তু কবিয়ে কি কৰিলে সেইখিনি মুহূৰ্তত সেই দুখখিনি হাইড কৰিব বিচাৰিলে লুকাই ৰাখিব বিচাৰিলে she tried to repress her
চেডনেছটোক ৰিপ্ৰেছ কৰিব বিচাৰিলে, হাইড কৰিব বিচাৰিলে, আৰু হাইড কৰিবৰ কাৰণে কি কৰিলে, শ্বি ব্ৰট এ স্মাইল ইন টু হাৰ ফেচ, মুখত এটা হাঁহি আনিলে, আৰু হাঁহি আনি মাকক কি বুলি ক'লে, চি ইউ চুন আম্মা, মা আকৌ এবাৰ লগ পাম। অল আই ডিড ৱাজ স্মাইল এণ্ড স্মাইল এণ্ড স্মাইল, আৰু মই মাকৰ ফালে চাই কি কৰিলোঁ, হাঁহি মাৰিলোঁ, অকল হাঁহি মাৰিলোঁ। নাও ৰিপিটেশ্যন অফ স্মাইল এণ্ড স্মাইল এণ্ড স্মাইল ছাজেষ্ট দেট শ্বি tries very hard to hide her feelings, that she is very afraid of losing her mother as her mother is getting very old. মাকৰ যোনটো বৃদ্ধা অৱস্থাৰ ফালে গৈ থকা যোনটো দুখ আছে, মাকে যে মৃত্যুৰ ফালে আগবাঢ়ি গৈছে, সেই দুখটোৱে কবিতাৰ মনত যে বহুত আঘাত দিছিলে, বহুত দুখ দিছিলে, সেই দুখটো কবিয়ে লুকাব খুজিছিল, আৰু লুকাবৰ কাৰণে কবিয়ে কি কৰিলে, জোৰ কৰি হাঁহিব বিচাৰিলে। বাৰে বাৰে স্মাইল ৱৰ্ডটো ৰিপিট হৈছে ইয়াতে, বাৰে বাৰে স্মাইল ৱৰ্ডটো ৰিপিট হোৱাৰ মিনিঙে হ'ল শ্বি ট্ৰাই টু ৰিপ্ৰেছ, দমাব খুজিছিল নিজৰ মনৰ দুখটো, আৰু দমাই কিনে কি কৰিলে, মাকৰ ফালে চাই, মাকক বুজিব দিয়া নাই, মাকৰ ফালে চাই ধুনীয়াকৈ হাঁহি মাৰিলে, আৰু হাঁহি মাৰি তেখেত গুচি গ'ল। এণ্ড দেট ইজ ৱেৰ দ্য পয়েম হেজ এণ্ডেড। তো খুব ধুনীয়া এটা কবিতা, আৰু এই কবিতাটোত আমি কি পালোঁ, যে Kamala Das is talking about the natural process of aging. এজিংটো এতিয়া প্ৰতিজন ব্যক্তি যোনে জন্ম লৈছে পৃথিৱীত, শ্বি মাষ্ট গো থ্ৰু দেট নেচাৰেল চাইকেল অফ এজিং, এই বয়স হোৱাৰ চাইকেলটোত যাবই লাগিব। এণ্ড এজিং ইজ ৰিলেটেড টু ডেথৰ লগত কম্পেয়াৰ কৰিব পাৰোঁ, দেট এজ উই এজ উই গো টুৱাৰ্ডছ ডেথ, আমি যেতিয়া বয়সটো বৃদ্ধি হৈ যায়, আমি কিহৰ ফালে আগবাঢ়ি যাওঁ, মৃত্যুৰ ফালে আগবাঢ়ি যাওঁ। চ' it is an universal truth, এইটো এটা universal truth হয়, and she touched that universal theme in her poet, okay, but yet she again tried to show us that at the same time she is experiencing age, she experiencing old age, she experiencing the separation from her mother, she experiencing the pain of her mother being getting old and mother approaching towards her, that at the same time she also tried to show us that there is still life outside, that life doesn't stops for anybody else's pain, কাৰো পেইনৰ কাৰণে, কাৰো দুখৰ কাৰণে জীৱনটো ৰখি নাথাকে, জীৱনটো এনেকুৱাই, ইট ইজ আ কণ্টিনিউৱাছ প্ৰচেছ এণ্ড ইট উইল গ' অন। তো খুব ধুনীয়া কবিতা এটা আমি পঢ়িলোঁ, আহকচোন এতিয়া আমি চাওঁ এই কবিতাটোৰ লগত জড়িত ইম্পৰ্টেণ্ট থিমছ কেইটা। ফাৰ্ষ্ট থিম ইজ দ্য থিম অফ mortality and aging. As the poet examines her mother's weakness and the unavoidable passage of time, the poem emphasizes the inevitable nature of aging and death. Already মই কৈ উঠিলোঁ যে ইয়াতে কি বুজাইছে, পয়েটে মৰ্টালিটি অফ হিউমেন বিংটোক দেখাইছে, যে আমি প্ৰতিজন হিউমেন বিং কি হয়, মৰ্টেল বিংছ হয়, দেট মিনছ উই কেন নট লিভ লং, উই কেন নট লিভ ফৰ এভাৰ, অ'কে, আমি এদিন মৰিব লাগিব। এণ্ড এজিং ইজ এ নেচাৰেল প্ৰচেছ টুৱাৰ্ডছ দেট ডেথ, সেই ডেথৰ ফালে লৈ যাবৰ কাৰণে এজিং ইজ এ নেচাৰেল প্ৰচেছ এণ্ড ইনএভিটেবল, যোনটো হ'বই, আমি তাক এভইড কৰিব নোৱাৰোঁ। দ্বিতীয়তে কি থিমৰ কথা পাতিছে ইয়াতে কবিয়ে, ফিয়ৰ অফ লছৰ কথা পাতিছে, যে ভয়, আমাৰ প্ৰতিজনৰ মনত ভয় এটা থাকে বস্তু এটা হেৰাই দিয়াৰ। ইয়াতে কবিয়ে কিহৰ কথা পাতিছে, কোনটো বস্তুক হেৰুৱাৰ কথা কৈছে, দ্য পয়েটছ ইৰেশ্যনেল ফিয়ৰ অফ লুজিং হাৰ মাদাৰ, কবিয়ে ইয়াতে কাৰ কথা পাতিছে, নিজৰ মাকক হেৰাই পেলোৱাৰ ভয়টোৰ কথা পাতিছে। উইচ ৰিফ্লেক্টছ এভৰি ওৱানছ ফিয়ৰ অফ ডেথ এণ্ড ছেপাৰেশ্যন, আৰু যোনটো প্ৰতিজন ব্যক্তিৰ যোনটো ভয়, আমাৰ মনত থকা ভয়টো, যে আমি কাৰোবাৰ পৰা আঁতৰি আহিবৰ কাৰণে ভয় কৰোঁ, মৃত্যুক ভয় কৰোঁ, সেই মৃত্যুৰ ভয়টোক দেখুৱাইছে, ইজ ওৱান অফ দ্য মেইন থিমছ, এইটো এটা মুখ্য থিম হয় আমাৰ কবিতাটোৰ। নেক্সট ইমোশ্যনেল এটেচমেণ্ট, ইয়াতে কি বুজাইছে, ইমোশ্যনেল এটেচমেণ্টটো আমি দেখা পালোঁ যে দ্য পয়েট ইজ ভেৰি মাছ এটেচ টু হাৰ মাদাৰ এণ্ড দ্যাট ইজ ৱাই শ্বি ইজ টু মাছ এফ্ৰেইড অফ লুজিং হাৰ মাদাৰ এণ্ড শ্বি এফ্ৰেইড of seeing her mother is getting old, মাকে বৃদ্ধা হৈ যোৱাটো দেখা পায়, তেখেতে বহুত দুখ অনুভৱ কৰিছে, তেখেতে বহুত বেয়া লাগিছে, আৰু এই বেয়া যোনটো লগাটো, সেইটো কিহৰ লগত ৰিলেটেড আমি ক'ব পাৰোঁ, that she is emotionally very attached to her mother, okay. নেক্সট থিমটো কি আছে, কণ্ট্ৰাষ্ট বিটুইন লাইফ এণ্ড ডেথ। অফক'ৰ্ছ আমি পালোঁ যে লাইফ আৰু ডেথৰ মাজত কি দেখাইছে, কণ্ট্ৰাষ্ট এটা দেখাইছে, কণ্ট্ৰাষ্ট মিনছ ডিফাৰেঞ্চিয়েট কৰিছে, যে her mother symbolizes death, approaching death, old age, aging ok bujaise, and the scene outside, the young trees, the merry children, they are symbolizing life. So that is the balance of
নেচার, এইটো নেচাৰৰ বেলেঞ্চ হয়, এইটো লাইফৰ বেলেঞ্চ হয়, যে ওৱান চাইড অফ দ্য বেলেঞ্চ ইউ উইল ফাইণ্ড youth, prospering youth, full of energy, and on the other side you will also see people who are getting old, who are approaching death. So death and life is evident in the poem. Repression of emotion, next theme to hold, repression of emotions. Repression of emotion means the poet hides her inner struggle by pretending everything is well and even smiling to cover up her grief. Poetor মনত যে দুখ আহিছিল, সেই দুখটো poet কি কৰিব বিচাৰিলে, she tried to repress it, দমাব বিচাৰিলে, আৰু দমাই কিনে তেখেতে কি কৰিব বিচাৰিছে, শ্ব' কৰিব বিচাৰিছে যে নাথিং ইজ হেপেনিং, একো হোৱা নাই, একোৱে হোৱা নাই, মোৰ একো দুখ লগা নাই. This illustrates how people sometimes try to hide their true feelings when faced with challenging circumstances. আৰু এইটোৱে কি বুজাইছে যে এইটো মানুহৰ টেন্ডেন্সি, যেতিয়া আমি চেলেঞ্জিং সিচুৱেশ্যন ফেচ কৰোঁ তেতিয়া আমি নিজৰ মনৰ ভয়খিনি আমি বেলেগক দেখাব নিবিচাৰোঁ, আমি হাইড কৰিব বিচাৰোঁ. So that is one aspect of human nature. So these are the important themes that are found in the poem. You must remember it because you will be able to answer any of the question that is being asked from this chapter. Okay, এই চেপ্টাৰৰ পৰা আহিব লগা যিকোনো কুৱেশ্যনৰ এনসাৰ দিব পাৰিব উইথ এক্সাম্পলছ. আপোনালোকে এইখিনি থিমছ কেইটাক এক্সপ্লেইন কৰি দিব. ক্লিয়াৰ? নেক্সট আমি চাওঁ দ্য পয়েটিক ডিভাইচেছ ইউজড ইন দ্য poem. So the poetic device, first poetic device I already told you about, that is simile. The poet has very beautifully used the poetic device simile here, and the example of simile can be seen in two places. First one is her face ashen like that of a corpse, je tekhetor mukhon corpsor nisna hoisile, to corpsor logot compare korise. And another example of simile is her mother's face is compared with the winter's moon. So we have got two examples of simile. I have written here only one example, but you can give example of both these similes as well. Next example to hold, imagery. Imagery is also another poetic devices, and imagery used to kenai korisa, the vivid description of the trees sprinting, the children spilling out of their homes create dynamic images of life and movement, contrasting with the stillness and frailty of the poet's mother. তো ইমেজৰি দুটা ইমেজ পাইছো আমি, ইয়াং ট্ৰিজ আৰু চিলড্ৰেন বিলাক, মেৰি চিলড্ৰেন বিলাক ওলাই আহা, এণ্ড এই দুটা ইমেজে কি বুজাইছে, লাইফক বুজাইছে, এক্টিভিটিক বুজাইছে, এনাৰ্জিক বুজাইছে. চ' দিজ আৰ দ্য চিম্বল. দেন alliteration. Alliteration means repetition of the same sound in a single sentence. আৰু repetitionৰ example হয় my mother. Okay, yate ma sound to repeat hoise, and that is the example of alliteration. Next whole symbolism. Symbolism or example whole young trees sprinting, merry children spilling out. These are the example of symbolism. Imagery as well as symbolism. You can use this example in both these cases if you are asked about imagery or symbolism. Okay, next whole repetition. Repetition means when a word or phrase in a sentence is repeated multiple times, bahut bar repeat hoise. And same kind of sentence is smile, smile and smile. It is repeated 3 times in the poem at the end of the poem, and this plays a very crucial role, the repetition of this word. I already told you je smile word to repeat kyo korise, so that she can hide her fear from the mother, because she is getting away, durot goi asile aru makok etu bujabo khoja nasile je I am feeling the pain of losing you. So she tried to hide her by pretending to smile korisile, smile koribo kane pretend korisile. Okay, next whole enjambment. Enjambment is the flow of sentences without any full stop, the continuation of a sentence. Eta gote poem to jodi ami notice koru, it doesn't have a full stop anywhere. Okay, so it continues from one line to the other line, so it's a complete paragraph, or you can say a complete stanza in itself. Eta complete stanza hoy. So that is the technique that poets often use in order to maintain the flow of the poem, and same thing is used by Kamala Das in this poem as well. তেখেতে পয়েমৰ ফ্ল'টো মেইনটেইন কৰিবৰ কাৰণে পয়েমৰ ক'তো ফুল ষ্টপ দিয়া নাই, ক'তো ৰখোৱা নাই, এণ্ড কণ্টিনিউৱাছ এটা ষ্টেঞ্জা, কনচিকুৱেণ্ট ষ্টেঞ্জাছবিলাক ইউজ কৰিছে, কনচিকুৱেঞ্চ লাইনছবিলাক ইউজ কৰিছে পয়েমটো আমাৰ থিমকেইটা কানেক্ট কৰিবৰ কাৰণে. এণ্ড দেট ইজ এবাউট দ্য পয়েটিক ডিভাইচেছ দেট is found in the poem. So I hope you have understood this poem very well, and you will be able to write any question
if you are asked about poetic devices and if you are asked about the themes that I have already discussed. And if you like this video, please do like and subscribe. I will bring you more of such videos on class 12 and class 10 as well, and I will also bring some of the important English lesson in this YouTube channel as well. So keep me inspiring, give a thumbs up in the video, and please do subscribe for more updates. Thank you very much for watching.